আছে দুশ ফিটৰ জনামতে মোৰ নিয়াৰেষ্ট মই জনামত এইটো কোলা নদী এইটো কোলা নদী এইটো কোলা নদী অসমত অসমত এনেকুৱা পাঁচখন আছে, তাৰ ভিতৰত উত্তৰ অঞ্চলত এইখনে আছে উত্তৰ পাৰ। গতিকে ইয়াত কোনো মেইনটেনেঞ্চ খৰচ নাই, তাৰ যিটো কাৰণে বিভাগীয় ইয়াৰ ৰেঞ্জাৰ ইয়াত মানে মেইনটেন লেবাৰ খৰচ কোনো নাই 1200 টকা, কাৰণে এৰা পৰিলীয়া অনুষ্ঠানত পৰিণত হৈছে। এইবিলাক গছ প্ৰথমতে আছিলে, এতিয়া জংঘলৰ কোবত মৰি আহিছে, বহুত মানে পাবলগীয়া দুষ্প্ৰাপ্য গছ ইয়াত পোৱা যায় বনৌষধি, কিন্তু আজি মানে মেইনটেনেঞ্চৰ খৰচ সব মৰিবলৈ ধৰিছে।